basurung lakoda ngudi ben kamandu pulsana tu youtube channel lokka longkon nalum lakong lankani takai mok nijor mok apun manu mok pittis pittis soruk dilli ram pegu bksilo dotanga mane nam doha silo bukka nam doha supaksin se buk porai ko school lok porai la dungaji odok shikshak shikshayati duinong sokola kholiy isuk moddho ingraji bidyaloy lok শিক্ষক শিক্ষয়িত্রী ছাত্র ছাত্রী অরক্ষ খলি পথার প্রাথমিক বিদ্যালয় লোক ছাত্র ছাত্রী কলিডা মিলি গেলা পুরুষপাক শ্রদ্ধাঞ্জলি অনুষ্ঠান কই পম নাই দু শ্রদ্ধাঞ্জলি অনুষ্ঠান দ নলম লঙ্কান পন্দন নরু কাতিলা দু টকা সরদার বাবু মস্ত জুয়া ইংরাজি 10 এপ্রিল 2022 আমার দুই নং সকলার স্থায়ী নিবাসী দিল্লিরাম পেগুদেব বৰ মানে পৰলোক প্ৰাপ্তি ঘটিছিল তেখেতৰ শ্ৰদ্ধাঞ্জলিৰ নিমিত্তে আজি দুই নং সকলা মধ্যৰিংগাজীৰ বিদ্যালয়ৰ শিক্ষকবৃন্দ লগতে সমগ্ৰ বাবমস্তৰ উপস্থিতিত আমি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান এটা আমি নামদহাৰ লগত সংগতি ৰাখি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান এটা আমি পাতিছোঁ গতিকে আজি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত প্ৰথমতে আমাৰ দুই নং সকলা মধ্যৰিংগাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক শ্ৰী সুশীল পেগুদেৱে আমাৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ প্ৰথম শুভাৰম্ভণি কৰিব বুলি শিলকা স্বৰ্গীয় দিল্লীৰাম পেগু নাম দহা তথা আদ্য শ্ৰদ্ধা সৰ্বগুণ গুণ বিভিন্ন প্ৰান্তৰ পৰা অহা মোৰ পিতৃতুল্য ব্যক্তিসকল এইখন গাঁৱৰ মোৰ পিতৃতুল্য ব্যক্তিসকল সৰ্দাৰ গুৰুসকল উপস্থিত থকা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু বন্ধু বান্ধৱ আজি আমি এই অনুষ্ঠানটো কিহৰ কাৰণে আমি পাতিবলগীয়া হৈছে ইতিমধ্যে আপোনালোকে কিঞ্চিৎ হ'লেও গম পাইছে যিহেতুকে 1991 চনৰ আমি আমাৰ মধ্যৰিংগাজী বিদ্যালয়খন স্থাপিত কৰিছিলোঁ তেখেত এই মধ্যৰিংগাজী বিদ্যালয়ত ওতঃপ্ৰোতভাৱে জড়িত হৈ বিজ্ঞান শিক্ষক হিচাপে তেওঁক নিযুক্তি দিয়া হৈছিলে আৰু 1991 চনৰ পৰা তেওঁ যোৱা 10 তাৰিখলৈকে তেখেত বিজ্ঞান শিক্ষক হিচাপে দুই নং চকলা মধ্যমাজী বিদ্যালয়ত কৰ্মৰত আছিলে কিন্তু দুখৰ বিষয় নিষ্ঠুৰ নিয়তিয়ে আমাৰ মাজৰ পৰা তেখেতক যোৱা 10 তাৰিখে কাইলৈ গুচি গ'ল তেখেত মৃত্যু হোৱাৰ কাৰণে অকল আমি শিক্ষক গুৰুসকলেই নহয় সমস্ত অঞ্চলৰ ৰাইজে বৰ মৰ্মান্তিত হৈ পৰিছোঁ যিহেতুকে তেখেত আছিল এজন কৌতূহল প্ৰেমিক এজন ব্যক্তি তেখেতসকল শিক্ষকেই নাছিলে প্ৰত্যেকটো সমাজৰ লগত তেওঁ জড়িত আছিলে আমাৰ অঞ্চলত বিয়া বাৰু সহকাৰ হ'লেও তেখেত নিজে উপস্থিত আহি পেলাই এই কামবিলাক তেওঁ চলাই দি গৈছিলে গতিকে তেখেতৰ যিটো বিদেশী আত্মা এই বিদেশী আত্মা যাতে চিৰশান্তি লাভ কৰে চিৰশান্তি লাভ কৰিবৰ কাৰণে আমি আজি তেখেতৰ আদ্য শ্ৰদ্ধাৰ নাম দহাৰ দিনাখন যিহেতুকে আজি 12 দিন হৈছে এই উপলক্ষে আমি 12টা চাকি জ্বলাই পেলাই যাতে তেখেতৰ আত্মাটো স্বৰ্গগামী হয় এই উপলক্ষে আমি এই অনুষ্ঠানটো আমি Thank you.
Kapam, kapam.
Ini pun tukang ini pak minta kau. Karena itu, ini pak kasih kata mau.